প্ৰশিক্ষকৰ অধিনায়কক সন্মুখত বহুৱাই জেৰা কৰিলে বিচিচিআইয়ে। সকলো সুবিধা দিয়াৰ পিছতো ভাৰত বিশ্বকাপৰ ফাইনেলত কিয় হাৰিল সেই বিষয়ে দুয়োকে বৰ্ডৰ কৰ্মকৰ্তাই প্ৰশ্ন সুধিলে। টীম ইণ্ডিয়াৰ খেলাত ভুল আছে নেকি বুলিও প্ৰশ্নৰ অৱতাৰণা কৰিলে শীৰ্ষ বিষয়ববীয়াই, কিন্তু কোনো প্ৰশ্নৰে সদুত্তৰ দিব নোৱাৰিলে কেপ্টেইনে। পিছে নৰেন্দ্ৰ মোদী ষ্টেডিয়ামৰ পিটছৰ বাবে ফাইনেল হাৰিলে বুলি সবল যুক্তি দিলে ৰাহুল দ্ৰাবিড়ে। তেওঁৰ উত্তৰত নিশ্চুপ হৈ ৰ'ল বোৰ্ডৰ বিষয়া যত দুখ নন্দ ঘোষ গুজৰাটৰ ষ্টেডিয়াম। নৰেন্দ্ৰ মোদী ষ্টেডিয়ামৰ বাবে সলনি হ'ল ফলাফল বিচিচিআইৰ ফাইনেলৰ পষ্ট মৰ্টেম। দ্ৰাবিড় ৰোহিতক জেৰা। পেচাদাৰিত্বৰ যুগত জয় পৰাজয়ী অন্তিম কথা। সকলো সুবিধা পোৱাৰ পিছতো ভাৰতে বিশ্বকাপ কিয় জয় কৰিব নোৱাৰিলে সেয়াই হৈছে ক্ৰিকেট নিয়ন্ত্ৰণ বোৰ্ডৰ মূল কথা। বিশ্বজয় কৰিবলৈ দল আৰু প্ৰশিক্ষকে যি বিচাৰিছিল সকলো সুবিধা বোৰ্ডে কৰি দিছে, তথাপি কিয় দল ফাইনেলত ব্যৰ্থ হ'ল সেই বিষয়ে প্ৰশ্নৰ অৱতাৰণা কৰিবলৈ বিচিচিআইয়ে মাতি পঠিয়াইছিল ৰাহুল দ্ৰাবিড় আৰু ৰোহিত শৰ্মাক। বোৰ্ডৰ ভিতৰচৰাৰ সূত্ৰৰ খবৰ অনুসৰি ফাইনেলৰ কেইবাদিনৰ পিছত শেহতীয়াকৈ অনুষ্ঠিত হয় বৈঠকখন। এই সভাত বোৰ্ডৰ সভাপতি ৰজাৰ বিন্নীৰ লগতে আন কৰ্মকৰ্তা উপস্থিত আছিল। তেওঁলোকে একেলগে দ্ৰাবিড় আৰু ৰোহিতক কেইবাটাও প্ৰশ্নৰে জবাবদিহি কৰে। এই প্ৰশ্নৰ উত্তৰ কিন্তু ৰোহিতে প্ৰদান নকৰিলে। তেওঁ ফাইনেলত ব্যৰ্থতাক দুৰ্ভাগ্যজনক বুলি কৈ বেটছমেনসকলৰ বিফলতাকে জগৰীয়া কৰিলে। কিন্তু ইডেন গাৰ্ডেন বা মুম্বাইৰ ৱাংখেৰে ষ্টেডিয়ামৰ সলনি গুজৰাটত ফাইনেল অনুষ্ঠিত কৰাৰ ফলতেই ভাৰত হাৰিল বুলি স্পষ্টকৈ কৈ দিলে ৰাহুল দ্ৰাবিড়ে। তেওঁ ক'লে যে আহমেদাবাদৰ নৰেন্দ্ৰ মোদী ষ্টেডিয়ামৰ পিটছৰ আচৰণ ৰহস্যময়, যাৰ ফলত পৰিকল্পনা অনুসৰি ফলাফল পোৱা নগ'ল। পুৰণি পিটছত খেলাৰ বাবে হাৰিল ভাৰত। কিউৰেটৰৰ পৰামৰ্শৰ ফলত ভুল সিদ্ধান্ত। দ্ৰাবিড়ে প্ৰকাশ কৰা অনুসৰি স্পিনাৰৰ সহায়ক হ'বলৈ ফাইনেলৰ পূৰ্বে পিটছত কম পৰিমাণে পানী ঢলা হৈছিল, কিন্তু এই আঁচনি ভাৰতৰ বাবে বুমেৰাঙত পৰিণত হ'ল। ফলত অষ্ট্ৰেলিয়াইহে পিটছৰ পৰা সহায় লাভ কৰিলে। আনহাতে পিটছৰ আৰম্ভণিৰ চৰিত্ৰ সম্পৰ্কেও তেওঁ প্ৰতিবেদন আগবঢ়ায়। দ্ৰাবিড়ে কয় যে প্ৰথম সেইখন পিটছতেই ৰোহিত শৰ্মাই বিস্ফোৰকভাৱে ইনিংছৰ আৰম্ভণি কৰিছিল, কিন্তু ক্ৰমে পিটছে আচহুৱা আচৰণ কৰিবলৈ ল'লে। তদুপৰি পূৰ্বে মেচ অনুষ্ঠিত হোৱা পিটছত খেলা পাতিবলৈ থিৰাং কৰাৰ বাবেও ভাৰত পৰাস্ত হ'ল বুলি তেওঁ প্ৰকাশ কৰিলে। দ্ৰাবিড়ে ক'লে যে স্থানীয় কিউৰেটৰৰ পৰামৰ্শ অনুসৰি এখন সজীৱ পিটছৰ সলনি পুৰণি পিটছতে খেলা অনুষ্ঠিত কৰা হৈছিল, ফলত হিতে বিপৰীত হ'ল। আনহাতে ভাৰতৰ সকলো সীমাৰে উন্নত প্ৰদৰ্শন কৰাৰ পিছত ফাইনেলৰ বাবে ৰণনীতি সলনি কৰাৰ প্ৰশ্ন নুঠে বুলিও তেওঁ অভিহিত কৰে। ফাইনেলৰ পষ্টমৰ্টেমৰ সময়ত নৰেন্দ্ৰ মোদী ষ্টেডিয়ামৰ পিটছকে প্ৰশিক্ষক দ্ৰাবিড়ে দিলে মূল দুখ। নিউজ ডেস্ক ৰিপৰ্ট, বাৰ্তা এনী।